নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। মেথছৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিছোঁ। এনেধৰণৰ সমস্যা আহিলে অতি কম সময়ৰ ভিতৰত আপোনালোকে কেনেকৈ সমাধান কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকে এই ভিডিঅ'টোত জানিব পাৰিব। গতিকে দেৰি নকৰি মই সমস্যাকেইটালৈ যাব বিচাৰিছোঁ। প্ৰথমটো সমস্যা হৈছে, ইয়াত দিয়া আছে চাওক, এই সমস্যাটোৰ আনচাৰ কিমান হ'ব, অতি কম সময়ৰ ভিতৰত আপোনালোকে কেনেকৈ কৰিব, এই যোগ কেনেকৈ কৰিব। প্ৰথমতে 5 আৰু 3 যোগ কৰক, 5 আৰু 3 কিমান, 8। গতিকে আপোনালোকে আনচাৰ পালেই অপশ্যন বিটোৱেই হ'ব আনচাৰ। তাৰপিছত আপোনালোকে এইডোখৰ উলিয়াবলৈ হ'লে কেনেকৈ কৰিব, 1/4 আৰু এই 1/2টো যোগ কৰক, 1/2 যোগ কৰক, যোগ কৰিলে 4 হ'ব। ইয়াৰ LCM 4×4 ঘৰণ কৰিলে এবাৰ যাব 1×1 প্লাছ, আপোনালোকে নিশ্চয় ভগ্নাংশৰ যোগ জানেই, মই সেইকাৰণে ডাইৰেক্ট কৰি দেখুৱাইছোঁ। 2×4 কৰিলোঁ দুবাৰ, 2×2 3/4, অৰ্থাৎ আনচাৰটো কিমান হ'ব, 8 3/4 হ'ব ইয়াৰ আনচাৰ। মই নেক্সটটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন, এনেধৰণৰ কুৱেশ্যন আহিব পাৰে। যদি আপোনালোকে কৰাৰ কৌশল নাজানে তেতিয়াহ'লে বহুত সময় লাগি যাব পাৰে। প্ৰথমতে কি কৰিব, আকৌ আগৰ ধৰণেই কৰক, 1 আৰু 11 যোগ কৰক, একেলগে যোগ কৰিব, এইটোকেইটা যোগ কৰিব। মই পাতি দেখুৱাইছোঁ, 1 1 1 1, তাৰ তলতে এইটো 1 1 1, তাৰপিছত এইটো 1 1, তাৰপিছত এই 1টো যোগ কৰক, কিমান পাব, আমি কিমান পাব, 4 3 2 1 1 2 3 4, এইটো আমি পালোঁ। এতিয়া কি কৰিব চাওক, এই হাফ আৰু এই হাফ কিমান হয়, 1 হয়, তেনেকৈ এই হাফ আৰু চৰি এই হাফ আৰু এই হাফ 1 হয়, গতিকে 1 1 2, এই 2টো আমি ইয়াৰ লগত যোগ কৰি দিব লাগিব। 2টো ক'ৰ পৰা পাইছোঁ, হাফে হাফে 1 আৰু এই হাফে হাফে 1 2 পালোঁ, যোগ কৰিলে 1 2 3 আৰু এইটো 6 হ'ব, 1 2 3 6, এইটো হ'ব ইয়াৰ আনচাৰ। গতিকে অপশ্যন এইটো হ'ব ইয়াৰ আনচাৰ, অতি সহজ। মই নেক্সটটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ, অতি সহজ কুৱেশ্যন, কেনেকৈ কৰিব। প্ৰথমতেই আপোনালোকে কি কৰিব, 10 আৰু 120 যোগ কৰক, কিমান পাব, 130 পাব, 130। তাৰপিছতে আপোনালোকে এইকেইটা যোগ কৰক, এই ফ্ৰেকশ্যনকেইটা যোগ কৰক, ফ্ৰেকশ্যনকেইটা যোগ কৰিলে ফ্ৰেকশ্যনৰ এটা প্ৰপাৰ্টিজ আছে, প্ৰপাৰ্টিজটো হৈছে যেতিয়া হৰবোৰ একে হয় তেতিয়াহ'লে এইবোৰ ল'ব ডাইৰেক্ট আপোনালোকে যোগ কৰি দিব পাৰে। যিহেতু ইয়াত হৰ চক 5 5 আছে, তলত 5ই হ'ব, আৰু এইকেইটা ওপৰত যোগ কৰিলে কিমান হ'ব, 5 হ'ব, 2 + 2 + 1 = 5, এইটো প্লাছ হৈ আছে যিহেতু, গতিকে এইটো এইটো কাটি দিলোঁ, ইজিকেলটো কিমান হ'ল, 130 + 1 = 131 হ'ব আনচাৰ। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন এ, অতি সহজ। মই পিছৰটো কুৱেশ্যনলৈ যাব বিচাৰিছোঁ। এইটো এনেধৰণৰ কুৱেশ্যন, এনেধৰণৰ কুৱেশ্যন এটা পৰীক্ষাত অহা দেখা যায়। পৰীক্ষাত আহিলে জেনেৰেলি এইটো এনেধৰণৰ কুৱেশ্যন কৰা দেখা যায়, কিন্তু বেছি সময় যায়, সেয়ে মই কম সময়ৰ ভিতৰত আপোনালোকে কেনেকৈ সমাধান কৰিব পাৰিব তাৰ বিষয়ে মই আপোনালোকক জনাব বিচাৰিছোঁ। এইটো অতি সহজে সমাধান কৰিব পাৰিব, কেনেকৈ কৰক, 2×3 কিমান হ'ব, 25 25 1 প্লাছ কৰক, 25ৰ লগত 1 প্লাছ কৰিলে 26 হ'ব, 26 প্লাছ, আৰু এই ফ্ৰেকশ্যনকেইটা যোগ কৰক, আৰু ফ্ৰেকশ্যনকেইটাৰ চক ডিনমিনেটৰ মান অৰ্থাৎ হৰৰ মান সমান আছে, গতিকে তলত 5ই হ'ব, ওপৰত কিমান হ'ব, এইকেইটা যোগ হৈ যাব, লবকেইটা যোগ হৈ যাব, নিউমিৰেটৰ যোগ হ'ব, ইয়াতো 5 ওপৰত 5 হ'ব, এইটো যোগ কৰিলে 5 5 হ'ব, আৰু 26 এইটো এইটো কাটিলোঁ, কিমান 1 হ'ল, প্লাছ 1 = 27 হ'ব ইয়াৰ আনচাৰ।
আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা কিছু কথা জানিব পাৰিলে। চুটি ভিডিঅ' কিন্তু ইয়াৰ পৰা আপোনালোকে মই ভাবোঁ কিছু কথা জানিব পাৰিছে। বহুত গুৰুত্বপূৰ্ণ এনেধৰণৰ কুৱেশ্যন পৰীক্ষাত অহা দেখা যায়। গতিকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰি থ'ব চেনেলটো। আজিলৈ সামৰিছোঁ, ধন্যবাদ।